ছাতি এটা লৈ লওক, তিতি যাব নালাগে, লৈ লওক ফ্রি। অঁ অঁ সমজলে, ছাতি এটা লৈ লওক। মই আহি আছিলোঁ আৰু এইকণতে দোকান দুখনমান দেখিলোঁ এই ফুটপাথতে, তাতে বস্তু দুটামান দেখিছোঁ মই, এইকেইটা তাকে কিনো নেকি। চ' ফ্ৰেণ্ডছ, আজি বৰষুণ কাৰণে মই ইয়াতে ছাতি কিনিলোঁ কেইটামান, তাতে ছটা দিলে ন, থেংক ইউ। মানে আজি কি কৰিম ভিডিঅ'টোত, ইয়াতে ছাতি কিনি ল'লোঁ মই, আৰু এতিয়া ৰাস্তাত যিবোৰ অচিনাকি মানে ষ্ট্ৰেঞ্জাৰ লগ পাম তাহাঁতক মই ছাতি দিম, যাৰ হাতত ছাতি নাথাকিব। চ' ভিডিঅ'টো চাগে ভালেই হ'ব, চ' চাই যাব। আৰু ছাতি এটা ল'ব, লৈ লওক ফ্ৰীকৈ দিছোঁ। হেল্ল' বাৰু ছাতি এটা লৈ লওক, ফাৰ্ষ্ট ৰিয়েকশ্যনটোৱে বেয়া হৈ গ'ল, দিলোঁ মই। অঁ এইটো লৈ যাব পাৰিব দেই, আজি মানে ৰিয়েক্ট কৰি আছোঁ ৰাস্তাত তেনেকৈ ছাতি দি কেনে ফ্ৰীকৈ। ভাই মজা আয়া, ছাতিটো ল'ব, বৰষুণ দিছে ন, ছাতিটো দিছো আপোনাক, পইচা নালাগে, শুনি দিছো, অঁ থেংক ইউ। দুজনক দিলোঁ আৰু আৰু চাওঁচোন এনেকৈ কাক পাওঁ। এই দাদা এজন টিটি টিটি আহি আছে, এওঁকো ছাতি এটা দি দিম। দাদা এইটো লৈ ঘূৰক, এইটো লৈ ঘূৰিব, অঁ এইটো আপোনাক দিছোঁ মই টিটি অহা দেখি, ৰাখি দিয়ক আপুনি লৈ যাব, থেংক ইউ, অঁ ৱেলকাম। চ' এতিয়ালৈকে তিনিটা দিলোঁ আৰু তিনিটামান আছে মোৰ লগত, এইকেইটাও দি দিম। বহুতেই ভাবিছে প্ৰেংক কৰি আছোঁ নি মই এনেই দিছোঁ, ভাল লাগি গৈছে কিবা এটা। চ' চাই যাব বাইদেউ ক'ত যায়, ছাতি এটা লৈ লওক ফ্ৰীকৈ, এনেই এটা ছাতি দি দুজনে যাব পৰা নাই যে সেইটো কাৰণে এটা লৈ লওক যিকোনো, থেংক ইউ। আৰু লাগিব নি ছাতি, ক'ত যাব আপুনি, অঁ এনেই দিছোঁ, ক'ৰবাত যাব ৰখি আছে, এনেকৈ বৰষুণ দিলে মানুহে যাব নোৱাৰে যে সেইটো কাৰণে ছাতিটো আনিবলৈও নহয় বহুতো, থেংক ইউ দেই। চ' আৰু আছেগৈ এটা, সেইটোকো দি দিম ক'ৰবাত, বাইদেউ এগৰাকী আহি আছে এওঁক ছাৰপ্ৰাইজ দিম। মেম ইয়ে লৈ দিম, ফ্ৰীক মে, ফ্ৰীক মে, অ' থেংক ইউ, নাই এইটো লৈ লওক, তিতি যাব নালাগে, লৈ যাওক, নতুন কিনিছিলোঁ মই, থেংক ইউ। চ' ৰিয়েকশ্যনবোৰ ইমান ভাল হোৱা নাই যদিও ভাল লাগিছে মোক কৰি কিবা এটা, সেইকাৰণে আৰু কিনিব আহিলোঁ ছাতি, ইয়াতে কিনিলোঁ, এইবাৰ ইয়াতে কিনিম। দাদা ছাতি দিয়কচোন, এনেকৈ বেগ থকা দিয়ক। চ' এতিয়া আকৌ পাঁচটামান কিনিলোঁ, এই বাইদেউ দুগৰাকী আহি আছে, এওঁলোককো ছাৰপ্ৰাইজ দিম। দুজন আহি আছে, বাইদেউ ছাতি এটা লৈ লওক, ফ্ৰীকৈ দিছোঁ, ফ্ৰীকৈ দিছোঁ, অঁ
মানে এনেকে মানুহে বৰখনত টিটি গৈছে প্ৰবলেম হৈছে ন এখানে মই এটা থ্যাংক ইউ এ বাইদেউক এটা দিলোঁ দুজন আছিলে এতিয়া দুজনে বিন্দাস যাব পাৰিব মানে নহ'লে এটা ছাতিত দুজন অলপ দিগদাৰ হৈ যায় এইকাৰণে চ' আৰু চাওঁ বাইদেউ টিটি যাব নালাগে ছাতি এটা লৈ লওক বাইদেউ ছাতি এটা লৈ যাওক ফ্ৰীকৈ দিছোঁ লৈ যাওক দাদা টিটি গৈ আছে ছাতি এটা লৈ যাওক ফ্ৰীকৈ বাইদেউ ছাতি এটা লৈ লওক ছাতি এটা লৈ লওক টিটি যাব নালাগে লৈ লওক ফ্ৰী অঁ ৰুকো জৰা চবৰ কৰো প্লিজ আপুনি লওক এটা প্ৰেংক কৰা নাই চিৰিয়াছ মই মানে ৰিয়েকশ্যন চাই আছোঁ মানুহক এনেকে টিটি যোৱা যি ডাৱৰীয়া বতৰ নহয় এটা লৈ যাওক নাই এটা লৈ যাওক কেছা লগা মেৰা মজাক দাদা এক মিনিট বৰষুণত তিতাটো মানে স্বাস্থ্যৰ কাৰণে বেয়া সেইকাৰণে আপুনি ছাতি এটাকে লৈ যাওক নালাগে ভাই মজা আয়া নালাগে ফ্ৰীকৈ দিছোঁ আপোনাক তিতি যাব নালাগে এইটো লৈ যাওক এই দাদাক ইমান ভালকৈ দিছিলোঁ বাট দাদাও নল'লে চ' আৰু অকণমান আছে ভিডিঅ'টো চাই যাব আৰু চাৰিটামান আছেগৈ ছাতি এইকেইটা দি কেনে মই ফ্ৰী হৈ যাম আৰু ইয়াৰ পৰা যাম আৰু ছাতি এটা লৈ যাওক ফ্ৰী ৰুকো জৰা চবৰ কৰো ফ্ৰী অ'ষ্ট্ৰেট হেল্ল' হাই মানে বৰষুণত তিতি যোৱাটো স্বাস্থ্যৰ কাৰণে বেয়া সেইকাৰণে ছাতি এটাকে লৈ যোৱা তুমি ফ্ৰীকৈ দিছোঁ ফ্ৰীকৈ দিছোঁ চিৰিয়াছলি হ'ব নালাগে এইটো লৈ দাদা থেংক ইউ অঁ বাৰু আপোনাৰ ছাতিটো ভাঙি গ'লে এইটো নতুন এটা লৈ লওক পইচা নালাগে মই ফ্ৰীকৈ দিছোঁ অঁ লৈ লওক ফ্ৰীকৈ দিছোঁ মই সঁচাকৈ এইটো আপুনি সামৰি এইটোত ভৰাই লওক আৰু নতুনটো লৈ যাওক চাওক কিমান বৰষুণ আজি পুৰা পানী হৈ গৈছে টাউনত এই দাদাজন ক'ত বহি আছে দাদা ছাতি এটা ল'ব ঘৰ যাওঁতে লৈ যাব পাৰিব বনি হৈছে না এইটো ৰাখিব দেই এই দাদা আজি ওলাই আহিছিলে ঘৰৰ পৰা আৰু ছাত মানে এতিয়া বৰষুণ দিলে তেওঁ এতিয়া কেনেকৈ হেৰি কৰিব সেইকাৰণে এইকণতে লুকাই আছে এনেকৈ ত' এওঁকো ছাতি এটা দিলোঁ এইটো চিন চাই মোৰ আটাইতকৈ বেছি বেয়া লাগিলে বিকজ এনেকুৱা কিছুমান মানুহৰ কি অৱস্থা হয় মানে এনেকৈ যদি বৰষুণ পৰে দাদা ক'ত যাব নিমাতি নিমাতি মই এইফালে যাম এই পলিথিন এটা পিন্ধি আছে কেছৰ লগা মেৰা মজাক এই পলিথিন এটা পিন্ধি আছে এই ছাতিটো লৈ লওক এইটো লৈ ঘৰ যাব দেই অঁ থেংক ইউ চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈ গৈছে আৰু কণ্টেণ্টটো অলপ ইউনিক আছিলে পাব্লিক এক্সপ্ৰেছন ল'বৰ কাৰণে সেইটো কৰিছিলোঁ বা ভবা নিচিনা নহ'ল যদিও মোৰ ভাল লাগিলে এই কামটো কৰি চ' যদি আপোনালোকেও ভাল পালে তেন্তে লাইক কৰক লগতে কমেণ্ট নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদি আপুনি মোৰ চেনেলত নতুন হয় ত' থেংক ইউ জয় অসম Are you all my personal dreams?